Hi, bondhu sokol. Iti ami asu Krishnai Juti Nagar. Eta Bishwakarma Protimurti bonwa dokanolike. Hei dokanot ami iti asu Bishwakarma Protimurti borki hote bonai bonai bikri kore. Aro iya pa ki hote. Kene dhono upardhon kore. Aro kene dhono devdevi Bishwakarma murti ba. Kene to jikono murti bor iyate bonai. Aro সকলেও যি কোনো মানুহ যদি ইয়াতে তেনেকুৱা মূৰ্তি লাগে ইহঁতক অৰ্ডাৰ দিলে ইহঁতে নিশ্চয় বনাই দিব এইটো প্ৰতিমূৰ্তিৰ কাৰখানাটো হৈছে কৃষ্ণাই জ্যোতিনগৰ চৰকাৰী হস্পিটেলৰ সন্মুখতে হয় আপোনাৰ দোকানখন ইয়াতে কিমান বছৰ হ'ল পৰা মোৰ দোকান ধৰক মোটামুটি 45 বছৰ আপোনালোকে বনাই আপোনালোকৰতো বহুত পৰিশ্ৰম হয় বহুত কষ্ট হয় খৰচাও আছে দুই একদিনতো নিশ্চয় বনাব নোৱাৰে গতিকে এইটো মূৰ্তি যদি আপোনালোকে বিক্ৰী কৰে কিমান টকাত বিক্ৰী কৰিব খোৰা মানে 3,500 এইটো 3,500 আৰু এই সৰুটো ইটো আছে 1,000 এইটো 1,000 আৰু ইয়াত থাকি সৰু আছে 700 টকা ইয়াত থাকি অলপ সৰু হ'ব 700 টকা আছে গাইজ আপোনালোকে শুনিলে এইটো মূৰ্তিৰ দাম হৈছে এইটো আৰু এইটো একে মূৰ্তি হয় এই মূৰ্তিটোৰ দাম হৈছে 3,500 আৰু এই এতিয়া আমি আন এটা প্ৰতিমূৰ্তি ফেক্টৰীলৈ আহিছোঁ আৰু এইখিনি ঠাই গৈছে কৃষ্ণাই দুৰ্গাবাৰী এই দুৰ্গাবাৰীত এটা প্ৰতিমূৰ্তিৰ মানে দোকান এটা আছে ফেক্টৰী আছে সেই মালিকজনক আমি এতিয়া কিছু কথা সুধিম মালিকজনে নিশ্চয় ক'ব আচ্ছা দাদা এইটো আপোনাৰ ফেক্টৰী হয় এইবোৰ বিশ্বকৰ্মা মূৰ্তি সকলো বনাই আছে পূজা কোন দিন হয় শনিবাৰে অৰ্থাৎ অহাকালি যে পুৰুষী দিন হ'ল এইবোৰ মূৰ্তি আপোনালোকৰ গোটাই অৰ্ডাৰী আছে অৰ্ডাৰী আছে যদি কোনোবাই আহি পায় সেইটো ল'ব নিশ্চয় দুয়োটা বেছি ইচ্ছা থাকিব আৰু এই যে দুৰ্গা মূৰ্তিবিলাক যে বনাইছে এইবিলাক গোটাই অৰ্ডাৰী আপোনাৰ ঘৰতো ইয়াতে দাদা আপোনাৰ নামটো কি ক'ব নেকি অলপ যাব কোনোবাক যদি প্ৰতিমূৰ্তিৰ দৰকাৰ হয় ইয়াতে আহি এই বিনয় পাল বোলা মানুহজনক কৃষ্ণাই দুৰ্গাবাৰী বিনয় পাল বোলা মানুহজনক লগত যোগাযোগ কৰিব পাৰোঁ দেখা কৰি যি যেনেকুৱা প্ৰতিমূৰ্তি লাগে প্ৰতিমূৰ্তি সিহঁতক অৰ্ডাৰ দি গ'লে নিশ্চয় সিহঁতে কমপ্লিট বনাই আপোনাক দি দিব